নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে ফাইনাল রিপোর্ট আৰম্ভনিতে গুৱাহাটী মহানগৰীত পুলিচৰ বৰ্বৰতাৰ এটা খবৰ গুৱাহাটী মহানগৰীৰ পল্টন বজাৰ থানাৰ যান বাহন আৰক্ষীৰ জোৱান ফকৰউদ্দিন আহমেদক ইতিমধ্যে নিলম্বন কৰা হৈছে নিউজ 18ৰ বাতৰিৰ পিছতে ব্যৱস্থা গ্ৰহণ কৰিছে আৰক্ষীৰ শীৰ্ষ মহলে কণমানি সন্তান আৰু পত্নীৰ সন্মুখতে অতি বেয়াকৈ আৰক্ষীৰ লোকগৰাকীয়ে মাৰপিট কৰিছিল বাইক আৰোহী এগৰাকীক পিতৃক প্ৰহাৰ কৰাৰ বাইকৰ পৰা প্ৰহাৰৰ বাবে বাইকৰ পৰা সৰি পৰিছিল আনকি কণমানি সন্তান লগতে মাতৃ লগতে সেই ব্যক্তিগৰাকীৰ পত্নী কথমপি আহত হোৱাৰ পৰাহে ৰক্ষা পৰিছিলে কণমানি সন্তানটি ভুল দিশেৰে বাইক চলা আহিছিল বুলি গম পোৱা গৈছে লোকজনে ভুল দিশেৰে বাইক চলা আহিছিল তাৰ পিছতে কৰ্তব্যৰত আৰক্ষীৰ দলে প্ৰহাৰ কৰে লোকজনক মহানগৰীৰ পল্টন বজাৰত এই ঘটনা সংঘটিত হৈছিল আৰু খুদ আইনৰ ৰক্ষকে ৰাজপথত আইন ভংগ কৰি এনেকৈ মাৰপিট কৰা ঘটনা এতিয়া সৰ্বত্ৰে যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে বিভিন্নজনে আৰক্ষীক তীব্র সমালোচনা কৰিছে এনে এটা কাণ্ডৰ বাবে আৰু কেৱল তাত মাৰপিটতে শান্ত নাথাকিল সেইগৰাকী ব্যক্তিয়ে ওচৰত থকা দুই এগৰাকী তাত কিন্তু চাৰি পাঁচ গৰাকী তাত আৰক্ষীৰ লোক আছে যান বাহন আৰক্ষীৰ শাখাৰ লোক আছে তাত আৰু আৰু যান বাহন আৰক্ষীৰ উপৰিও বাকী আৰক্ষীৰ লোক কেইজনো আছে কোনোবাই হয়তো এই ঘটনাটো এই ৰূপ পোৱাৰ পৰা হয়তো বচাব পাৰিলেহেঁতেন ৰক্ষা হয়তো কৰিব পাৰিলেহেঁতেন কিন্তু সেইখিনি সময়ত ওলোটা আন দুগৰাকী আগবাঢ়িহে গ'ল ব্যক্তিগৰাকীক প্ৰহাৰ কৰিবলৈ পুনৰ চাওক এই ভিডিঅ' প্ৰথমে সেই আৰক্ষী যান বাহন আৰক্ষীৰ জোৱানজনে প্ৰথমে প্ৰহাৰ কৰিছে পল্টন বজাৰ থানাৰ যান বাহন আৰক্ষী জোৱান ফকৰউদ্দিন আহমেদ ইতিমধ্যে ফকৰউদ্দিন আহমেদক নিলম্বন কৰা হৈছে নিউজ 18ত আমি এই বাতৰি আমি পোন প্ৰথমে প্ৰকাশ কৰিছিলোঁ আমাৰ ছয় বজাৰ প্ৰাইম টাইম 18ত আৰু তাৰপিছত এই ঘটনাই যথেষ্ট দৰ্শকৰ মাজত সাধাৰণ জনতাৰ মাজত যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল যথেষ্ট সমালোচনাৰ সন্মুখীন হৈছিল চাৰিওফালে আৰক্ষীৰ লোকসকল আৰু এই মুহূৰ্তৰ যি শেহতীয়া খবৰ ফকৰউদ্দিন আহমেদ যিগৰাকী যান বাহন আৰক্ষী যান বাহন জোৱানে ফকৰউদ্দিন আহমেদে প্ৰহাৰ কৰিছিল তেওঁক ইতিমধ্যে ছাছপেণ্ড কৰা হৈছে নিলম্বন কৰা হৈছে নিউজ 18ৰ বাতৰিৰ পিছতে ব্যৱস্থা গ্ৰহণ কৰিছে আৰক্ষীয়ে অৱশেষত অন্ত পৰিল জল্পনা কল্পনাৰ পবিত্ৰ মাৰ্ঘেৰিটা বিজেপিৰ ৰাজ্যসভাৰ প্ৰাৰ্থী ঘোষিত হ'ল বিজেপিয়ে ঘোষণা কৰিলে এখন আসনৰ প্ৰাৰ্থী কেন্দ্ৰীয় নেতৃত্বই চূড়ান্ত কৰিলে প্ৰাৰ্থীৰ নাম অৰ্থাৎ পবিত্ৰ মাৰ্ঘেৰিটাৰ নাম প্ৰাৰ্থিত্ব লাভৰ পিছতে পবিত্ৰ মাৰ্ঘেৰিটাৰ প্ৰথম প্ৰতিক্ৰিয়া লোৱা হৈছে আৰু প্ৰাৰ্থিত্ব প্ৰদানৰ বাবে দলক ধন্যবাদ জ্ঞাপন কৰিছে পবিত্ৰ মাৰ্ঘেৰিটাই ৰাষ্ট্ৰীয় নেতৃত্ব আৰু ৰাজ্যিক নেতৃত্বক ধন্যবাদ জ্ঞাপন কৰিছে মোৰ দৰে এজন সাধাৰণ কাৰ্যকৰ্তাক দলে এইদৰে সুযোগ দিছে বুলি তেওঁ কৈছে এয়া তেওঁৰ বাবে পৰম সৌভাগ্য বুলি তেওঁ কৈছে লগতে ক'লে যে এটা সৰু মধ্যবিত্ত পৰিয়ালৰ পৰা আহি এই পৰ্যায়ত অনাৰ বাবে দললৈ ধন্যবাদ আনহাতে ৰাজ্যসভাৰ আনখন আসন মিত্ৰদল ইউ পি পি এলক এৰি দিয়াৰ সম্ভাৱনা আছে বিজেপিয়ে অৰ্থাৎ শাসকীয় পক্ষৰ এই দুয়োখন আসনতে তেওঁলোকে প্ৰাৰ্থিত্ব আগবঢ়াবলৈ সাজু হৈছে আৰু ইউ পি পি এলে ৰণগৌৰা নাজাৰীক প্ৰাৰ্থিত্ব প্ৰদান কৰাটো এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে আগন্তুক ৰাজ্যসভাৰ নিৰ্বাচনৰ কাৰণে বিজেপিয়ে প্ৰথমখন আসনৰ কাৰণে সাংস্কৃতিক কৰ্মী পবিত্ৰ মাৰ্ঘেৰিটাক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে আৰু তেওঁ মোৰ লগত বৰ্তমান উপস্থিত আছে আপোনাক যি আছে আপুনি বেষ্ট উইচেছ দিছোঁ আপোনাক গোটেই ৰাজ্যসভাৰ কাৰণে আপুনি যিহেতু মনোনীত হ'ব কাৰণ প্ৰথমখন আসন কাৰণে বিজেপিৰ সংখ্যাগৰিষ্ঠতা এতিয়াও আছে কিন্তু মোৰ প্ৰশ্নটো হ'ল আপুনি সাংস্কৃতিক কৰ্মী তাৰপিছত আপুনি ৰাজনৈতিক দলত যোগদান কৰিলে আপুনি কেনেধৰণে গোটেই প্ৰক্ৰিয়াটো বা পৰিক্ৰমাটো আপোনালোকে আপুনি এতিয়া যদি কওঁ বুলি বিচাৰে কম সময়ৰ ভিতৰত সমাজ আৰু সংস্কৃতিৰ লগত আশৈশৱ জড়িত হৈ আছোঁ আৰু পৰৱৰ্তী সময়ত ৰাজনীতিৰ সৈতে জড়িত হৈছোঁ বহুত চিন্তা চৰ্চাৰ অন্তত কিবা পোৱাৰ বাবে নহয় ভাৰতীয় জনতা পাৰ্টীৰ জৰিয়তে ৰাষ্ট্ৰ সেৱাত নিজকে সমৰ্পণ কৰিবৰ বাবেই ৰাজনৈতিক দলত যোগদান কৰিছিলোঁ প্ৰথম অৱস্থাত ইলেক্ট্ৰেল পলিটিক্সৰ প্ৰতি আকৰ্ষিত হৈ মই বিধানসভাৰ টিকেট নিবিচৰা নহয় কিন্তু পৰৱৰ্তী আঠ বছৰত মই একো বিচৰা নাই আজিও বিচৰা নাই কেৱল যেতিয়া ভাৰতীয় জনতা পাৰ্টীৰ দৰ্শনটোৰ প্ৰতি অধিক আকৰ্ষিত হৈ গভীৰতম দিশৰ ফালে গৈ আছিলোঁ তেতিয়া পোৱা নোপোৱাৰ কথাবিলাক গৌণ হৈ পৰিল কিদৰে ভাৰতীয় জনতা পাৰ্টীক সেৱা কৰি ৰাষ্ট্ৰ তথা ৰাজ্য তথা মোৰ দেশবাসীক মোৰ ৰাজ্যবাসীক সেৱা কৰিব পাৰি দলক সেৱা কৰিব পাৰি সেই কথাত আমি সম্পূৰ্ণ সমৰ্পিত হৈ পৰিলোঁ আৰু তাৰ মাজতে এনেধৰণৰ নতুন দায়িত্ব প্ৰদানৰ যি ঘটনা ঘটিছে আজি সেই কথাবিলাকে উৎসাহ যোগাইছে দায়িত্ব আৰু বাঢ়িছে এই কথাত এটাই কথা আহ্লাদিত কৰিছে যে একো নিবিচৰাকৈয়ে কেৱল দলৰ প্ৰতি সমৰ্পিতভাৱে কাম কৰিলে আমাৰ দৰে সাধাৰণ এজন কাৰ্যকৰ্তা
এটা নিম্ন মধ্যবিত্ত পরিয়ালৰ এজন উজনি অসমৰ মাৰ্ঘেৰিটা চহৰৰ এটা সাধাৰণ আহোম পৰিয়ালৰ এজন ল'ৰাক দলে এনেধৰণৰ উচ্চ সদনলৈ পঠিওৱাৰ চিন্তা কৰাটোৱে এটা কথা প্ৰতিষ্ঠা কৰে, এই দলটোত নিৰলসভাৱে সেৱা আগবঢ়ালে দলে নিৰ্দিষ্ট সময়ত যথাযোগ্য দায়িত্ব কাৰ্যকৰ্তাসকলক দিয়ে। ৰেহা, পবিত্ৰ মাৰ্ঘেৰিটাৰ প্ৰতিক্ৰিয়া আছিল, পোনপ্ৰথমে সেই প্ৰতিক্ৰিয়া আমি সংগ্ৰহ কৰিছিলোঁ। আৰু তাৰ পিছত এই মুহূৰ্তত ৰাজ্যসভা নিৰ্বাচনত ভোটদান সন্দৰ্ভত কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্বেৰমান আলী আহমেদেও স্পষ্ট কৰিছে নিজৰ স্থিতি। ৰিপুণ বৰাই প্ৰাৰ্থিত্ব পালে ভোট দিব, শ্বেৰমানে স্পষ্ট কৰিছে। বৰাক ভোট দিয়াই নহয়, ৰিপুণ বৰাৰ প্ৰস্তাৱকো হ'ব আনকি শ্বেৰমান আলী আহমেদ। ৰিপুণ বৰাক এগৰাকী দক্ষ নেতা বুলিলে বিধায়ক শ্বেৰমান আলী আহমেদে। কংগ্ৰেছৰ দুই এজনৰ ওপৰত সন্দেহ আছে, কিন্তু শ্বেৰমান আলী আহমেদৰ বিধায়ক শশীকান্ত দাস সন্দৰ্ভতো তেওঁ কিছু মন্তব্য কৰিছে। যদি থ্ৰী লাইন হুইপ জাৰি কৰা হয়, থ্ৰী লাইন হুইপ দিলে শশীকান্ত দাসেও আনকি ভোটটো কংগ্ৰেছক পক্ষে বা কংগ্ৰেছকে ভোট দিবলৈ বাধ্য হ'ব। যদি থ্ৰী লাইন হুইপ দিয়া হয়, ভোট নিদিলে আনকি সেই থ্ৰী লাইন হুইপ দিয়াৰ পিছতো যদি ভোট নিদিয়ে, বিধায়ক পদ খাৰিজ হ'ব শশীকান্ত দাসৰ। এ আই ইউ ডি এফৰ আনহাতে 15 গৰাকী বিধায়ক আছে, 15 গৰাকী বিধায়কৰ কোনেও বিশ্বাসঘাতক নকৰে বুলি দাবী কৰিছে। ইতিমধ্যে মনোনয়ন পত্ৰ সংগ্ৰহ কৰিছে ৰিপুণ বৰাই। শীঘ্ৰে আনুষ্ঠানিক ঘোষণা বাকী আছে কোন হ'ব প্ৰাৰ্থী। অসমৰ পৰাই কৈ আহিছিলোঁ যে যিহেতু মই নিলম্বিত, গতিকে বিৰোধী প্ৰাৰ্থীৰ ওপৰত নিৰ্ভৰ কৰিব মোৰ সিদ্ধান্ত। যদিহে মই দেখোঁ যে বিৰোধী প্ৰাৰ্থী অসমৰ বৃহত্তৰ স্বাৰ্থৰ হকে কাম কৰিব, তেতিয়াহ'লে ডেফিনেটলি মই বিৰোধী প্ৰাৰ্থীক ভোট দিম। আৰু যদি দেখোঁ বিৰোধী দলে দিয়া প্ৰাৰ্থী অসমৰ বৃহত্তৰ স্বাৰ্থৰ হকে কাম কৰা আশা নাই, তেনেক্ষেত্ৰত হয়তো মই ভোটদানৰ পৰা বিৰত থাকিম। এই মুহূৰ্তত মই জানিব পাৰিছোঁ কংগ্ৰেছ দলে প্ৰাক্তন সাংসদ, বৰ্তমানৰ সাংসদ, প্ৰাক্তন এ পি চি চিৰ সভাপতি শ্ৰীযুত ৰিপুণ বৰাদেৱৰ প্ৰাৰ্থিত্ব প্ৰায় চূড়ান্ত কৰিছে। মই এই ক্ষেত্ৰত মোৰ স্থিতি স্পষ্ট কৰিব খুজিছোঁ যে যদিহে ৰিপুণ বৰা বিৰোধী দলৰ উমৈহতীয়া প্ৰাৰ্থী হয়, তেতিয়াহ'লে তেখেতক ভোটদান মোৰ ফালৰ পৰা নিশ্চিত। আৰু দ্বিতীয়তে অকল ভোটদান কৰাই নহয়, যদিহে ৰিপুণ বৰাদেৱে বিচাৰে তেতিয়াহ'লে মই তেখেতৰ প্ৰস্তাৱকো হ'ম। স্বাগতম জনাইছো। মানকাছৰত BSFৰ বাহন দুৰ্ঘটনাগ্ৰস্ত হৈছে। দুৰ্ঘটনাত নিহত হৈছে এগৰাকী জোৱান। নিহত জোৱানজন হৈছে ধৰ্মেন্দ্ৰ সিং। ডক হাৱৈত বাগৰি পৰিল BSFৰ বাহনখন আৰু সন্ধানহীন হৈ আছে জিতেন্দ্ৰ নামৰ আন এগৰাকী জোৱানো। বাহনখনত আছিল 5 গৰাকী জোৱান। মানকাছৰৰ ঝাওডাঙা ভাৰত বাংলাদেশ সীমান্তত সমীপতে এই ঘটনা সংঘটিত হৈছে। মানকাছৰ ঘটনা BSFৰ বাহন দুৰ্ঘটনাত পতিত হৈছে। উদালগুৰি জিলাৰ কলাই গাঁৱৰ ভোলাবাৰীত অগ্নিকাণ্ড। অগ্নিদগ্ধ হৈ শিশুসহ আহত হৈছে এগৰাকী মহিলা। আহত মহিলাগৰাকী ৰেণু চৌহান। দুয়োকে সংকটজনক অৱস্থাত কলাইগাঁও মডেল হস্পিটেলৰ পৰা গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতাললৈ প্ৰেৰণ কৰা হৈছে। জানিব পৰা হোৱা নাই এতিয়ালৈকে অগ্নিকাণ্ডৰ কাৰণ, কিন্তু তেওঁলোকৰ অৱস্থা কিছু গুৰুতৰ হোৱাৰ লগতে তেওঁলোকক উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছে। উদালগুৰি জিলাৰ কলাইগাঁৱৰ ঘটনা, কলাইগাঁৱৰ ভোলাবাৰীত অগ্নিকাণ্ড, য'ত অগ্নিদগ্ধ হৈ শিশুসহ আহত হৈছে এগৰাকী মহিলা। বজালীৰ হাতীনাপুৰতো হৈছে পথ দুৰ্ঘটনা। মালবাহী বাহনে মহতিয়ালে বাইক আৰোহীক। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত বাইক আৰোহী দুজনকৈ যুৱক। দুৰ্ঘটনাৰ দৃশ্য আবদ্ধ হৈ থাকিল চি চি কেমেৰাত। আহত হৈছে বজালীৰ মহাৰাণীৰ বিশ্বজিৎ ৰয় আৰু অমিয় কলিতা। আহত দুয়োজনক পাঠশালা চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। হোলী খেলিলে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। গুৱাহাটীত হোলী উদযাপন, কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ ফাকুৱাৰ আনন্দ চাৰিওফালে আৰু তাৰ মাজতে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। বিজেপিৰ সাংগঠনিক সাধাৰণ সম্পাদক ফণীন্দ্ৰনাথ শৰ্মা, যুৱ মৰ্চাৰ ৰাজ্যিক সভাপতি সিদ্ধাংশু অংকুৰ বৰুৱা, বিকুল ডেকা প্ৰমুখ্যে দলীয় কাৰ্যকৰ্তাসকলৰ সৈতে উদযাপন কৰিলে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে ফল্গোৎসৱ। ৰঙৰ উৎসৱ হোলীৰ উপলক্ষে অসমৰ লগতে সমগ্ৰ ভাৰতবৰ্ষৰ ৰাইজলৈ মই মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ, শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। মই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ এই হোলীয়ে যেন সকলোৰে জীৱনলৈ শান্তি, সমৃদ্ধি আৰু আনন্দৰ বতৰা কঢ়িয়াই আনে।
ভাৰতবৰ্ষৰ প্ৰতিগৰাকী নাগৰিক অৰুণাচলৰ পৰা গুজৰাটলৈকে, লাডাখ কাশ্মীৰৰ পৰা কন্যাকুমাৰীলৈকে প্ৰতিটো অঞ্চলৰ প্ৰতিগৰাকী নাগৰিক যাতে সুস্থ হৈ থাকে, সকলো সময়তে সজীৱ হৈ থাকে, সক্ৰিয় হৈ থাকে, তাৰ বাবে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। ভগৱানে সকলোকে কৃপা কৰক। বিধায়ক হিচাপে প্ৰথমবাৰৰ বাবে মাজুলীত উপস্থিত হ'ল ভুৱন গাম। মাজুলীত উপস্থিত হৈয়ে নামনি মাজুলীৰ চামগুৰি বাহ গাঁও আৰু পেকামনি খহনীয়া অঞ্চল পৰিদৰ্শন কৰি চলি থকা কামৰ অগ্ৰগতিৰ বুজ ল'লে নতুন বিধায়কগৰাকীয়ে। মাজুলীৰ কমলাবাৰী ফেৰীঘাটৰ পৰা উষ্ম আদৰণি জনোৱা হ'ল বিধায়ক ভুৱন গামক। মাজুলীৰ দৃশ্য দেখুৱাইছোঁ। বিধায়ক হিচাপে পোনপ্ৰথমবাৰৰ বাবে বিধায়ক নিৰ্বাচিত হ'ল, তাৰপিছত পোনপ্ৰথমবাৰৰ বাবে মাজুলীত ভৰি থলে ভুৱন গামে। মাজুলীত উপস্থিত হৈয়ে নামনি মাজুলীৰ চামগুৰি বাহ গাঁও আৰু পেকামনি খহনীয়া অঞ্চল পৰিদৰ্শন কৰি চলি থকা কামৰ অগ্ৰগতিৰ বুজ ল'লে ভুৱন গামে। নাই চাওক, মাজুলীৰ প্ৰতি তেখেতৰ যিটো মৰম আৰু শ্ৰদ্ধা, কাৰণ মাজুলীৰ প্ৰতি যিটো শ্ৰদ্ধা দেখি মই একচুৱেলি মই ক'বলগীয়া ৰাস্তা নাইকিয়া হৈছে। মই মুখ্যমন্ত্ৰী, অসমৰ মুখ্যমন্ত্ৰী, কাৰণ মই যেতিয়া যিদিনা আহিম মাজুলী সমষ্টিলৈ যাম আহিম বুলি ক'লে, তেতিয়া তেখেতে মাজুলীৰ প্ৰতি যিটো মৰম দেখুৱালে মই সঁচাকৈ খুব আনন্দিত। কাৰণ আমি যিবোৰ আদৰুৱা কাম আছে যোৱা 5 বছৰ আৰু আদৰুৱা কাম যিটো কাম আছে, আমি তেখেতৰ নেতৃত্বত আমি যিমান কাম আছে আমি কাম সম্পূৰ্ণ কৰিব পাৰিম বুলি নিজৰ আশাবাদী। দুধনৈত এক ভয়ংকৰ পথ দুৰ্ঘটনা, থিতাতে নিহত হ'ল দুজন। দুৰ্ঘটনাত প্ৰাণ গ'ল দুধনৈৰ ব্যৱসায়ী সন্থাৰ সভাপতি অমল ৰাভাৰ। দুধনৈৰ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ডাবলিত সংঘটিত হ'ল এই পথ দুৰ্ঘটনা। ছুইফ্ট আৰু ক্ৰেটা বাহনৰ মাজত মুখামুখি সংঘৰ্ষৰ ফলতে এই দুয়োগৰাকী লোক নিহত হয়। কৃষ্ণাৰ পৰা দুধনৈ অভিমুখী আহি থকা ছুইফ্ট বাহনখনত আছিল অমল ৰাভা আৰু ভজন সাহা। দুৰ্ঘটনাটো ইমানেই ভয়ংকৰ আছিল যে দুয়োখন বাহনে সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হৈছে। দুয়োগৰাকী লোকৰ মৃত্যুত সমগ্ৰ দুধনৈ অঞ্চল শোকৰ ছাঁ পৰিছে। নিহত অমল ৰাভাৰ ঘৰ দুধনৈৰ উদয়পুৰত আৰু ভজন সাহাৰ ঘৰ হৈছে দৰংগিৰিত। পোলেণ্ডৰ সুন্দৰী কেৰলিনা ৱাইলাভাস্কাৰ হীৰত জিলিকি উঠিছে মিছ ৱৰ্ল্ডৰ কিৰীটি। ঘোষণা হ'ল মিছ ৱৰ্ল্ড 2021 প্ৰতিযোগিতাৰ ফলাফল। ফাৰ্ষ্ট ৰানাৰ্ছ আপ খিতাপ লাভ কৰিছে মিছ ইউনাইটেড ষ্টেটছ শ্ৰী চেনিয়ে। পোলেণ্ডৰ সুন্দৰীৰ হীৰত মিছ ৱৰ্ল্ডৰ কিৰীটি। পোলেণ্ডৰ সুন্দৰী কেৰলিনা ৱাইলাভাস্কাৰ নতুন মিছ ৱৰ্ল্ড। পৰ্টেৰিকৰ ছান জুৱানত বৃহস্পতিবাৰে অনুষ্ঠিত হোৱা মিছ ৱৰ্ল্ড 2021 প্ৰতিযোগিতাত ফাৰ্ষ্ট ৰানাৰ আপ খিতাপ লাভ কৰে মিছ ইউনাইটেড ষ্টেটছ শ্ৰী চেনিয়ে। হয়, মিছ ইউনাইটেড ষ্টেটছ শ্ৰী চেনি ভাৰতীয় বংশোদ্ভৱ। শ্ৰী চেনি 5 বছৰীয়া হৈ থাকোঁতে পিতৃ মাতৃয়ে পঞ্জাৱৰ লুধিয়ানাৰ পৰা ৱাশ্বিংটনত বসতি স্থাপন কৰিছিলেগৈ। সৌন্দৰ্যৰ জগত জিলা ভাৰতীয় বংশোদ্ভৱ শ্ৰী চেনি সৌন্দৰ্যৰ লগতে চৰ্চিত হৈছে সৌন্দৰ্য চৰ্চাৰ যুঁজখনত তেওঁ সন্মুখীন হোৱা প্ৰত্যাহ্বানসমূহৰ বাবে। 12 বছৰ বয়সৰে পৰা হৃদৰোগত আক্ৰান্ত তেওঁ। তেতিয়াই শ্ৰী চেনিৰ অপেন হাৰ্ট চাৰ্জাৰী হৈছিল। তেতিয়াই লগোৱা হৈছিল পেচমেকাৰ। হৃদৰোগৰ সৈতে সহবাস কৰি আগুৱাই গৈছে শ্ৰী চেনি। আনহাতে সৌন্দৰ্যৰ জগতখনত খোজ পেলোৱা শ্ৰী চেনিৰ মুখমণ্ডল উজ্বলা। সকলো শাৰীৰিক প্ৰত্যাহ্বান নেওচি শ্ৰী চেনি উজলি উঠিল সৌন্দৰ্যৰ জগতখনত। মিছ ইউনাইটেড ষ্টেটছ শ্ৰী চেনিজ হীৰত জিলিকিল ফাৰ্ষ্ট ৰানাৰ্ছ আপৰ কিৰীটি। আনহাতে ত্ৰয়োদশ সংখ্যক স্থানতে থমকি ৰ'ল মিছ ৱৰ্ল্ডৰ ভাগ লোৱা ভাৰতীয় সুন্দৰী মানসা বাৰাণসীৰ যাত্ৰা। ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ মাজতে যুদ্ধৰ পোনপটীয়া প্ৰভাৱ পৰা পোলেণ্ডৰ সুন্দৰীয়ে লাভ কৰা সন্মানে সুখৰ বন্যা আনিছে দেশখনলৈ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। হোলীৰ সম্প্ৰীতিৰ বাৰ্তা। মহানগৰীৰ দক্ষিণ গাঁৱত এলেকাত হোলী উদযাপন কৰিলে হিন্দু মুছলমান সকলোৱে একেলগে। আজি ৰঙৰ উৎসৱ ফাকুৱা। হোলী উপলক্ষে ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ নিশা চবে বাৰাতো আৰু সমগ্ৰ দেশৰ মুছলমান লোকসকলে উলহ মালহেৰে উদযাপন কৰে এই পবিত্ৰ নিশাটি।